মাজদরিয়া নাও ডুবিলে কোনে কব পুয়াহু বান্দৈ কোনে কব পুয়া তই মোক আজি মাত বোল নিদিয়াকেই যাওঁনে? মই তোক দেখাই নাছিলো। পিছে হেৰ, তই যে অকলে অকলে গা ধুই আছ, তোৰ ভয় নালাগেনে? ভয় কিহৰ? ভয় কিয়? দেওভূতো ল'ব পাৰে। দেওভূত? দেওভূতলৈ ভয় নাই, বুজিছ? মানুহহে বেছি ভয়ানক। কি বুলি ক'লি? একো নাই অ, এফালে আছো। এই চাবোন টুকুৰা গাত লগাই দেচোন, মোৰ ঢুকিয়ে নাপাওঁ। কিয়? তই নিজে নোৱাৰ? নোৱাৰো বাবেহে কৈছো। এয়া চাচোন, চা চা, ঢুকিয়ে নাপাওঁ, লগাই দেচোন। তোমাৰ বুৰৰ পৰা নহয়, এই ঘাটেদি পাৰ হ'ব নোৱাৰে হ'লো। এজনীয়ে চৰিব, ৰাম, কলহত পানী অলপ ভৰাই দেচোন। এজনী চৰিব, এই এফালে আছোন, কাপোৰযোৰ সলাই লওঁ, কোনোবা আছে নেকি চাই দেচোন। তই আকৌ কৈছ পিঠিত চাবোন অলপ ঘঁহি দেচোন, বুজি নাপাওঁ। মই নথকা হলে তহঁতবোৰৰ কি যে হলহেঁতেন। অ ৰাম, অ মোৰ ভৰিত এইটো কি লাগিছে চাচোন? মইনো কি জানো, নিজে চাই ল। উফ, চাচোন এইটো কি লাগিছে। আহা, কিনো চাচোন। কি ডক্টৰে কৈছে চিন্তাৰ বিশেষ কাৰণ নাই, যিকোনো সময়তে জ্ঞান ঘূৰি আহিব পাৰে। আৰু এটা কথা, ছোৱালীজনী বোলে গৰ্ভৱতী। গৰ্ভৱতী এই অৱস্থাত? ৰচোন, এচা জ্ঞান ঘূৰি আহিছে নেকি চা?
দেরি করার একটা সীমা আছে। কিমানবার কলো ভন্টির নাম তো সোনকালে পড়ব না, মহাশয়ের দেখা দেখিয়ে নাই। খা বাপেকে ভীম কলটো। সত্রিয়া নৃত্য প্রতিযোগিতার এইবারের প্রতিযোগী ময়ূরপংখী বড়া। যামতো যামেই, পাছে বাজিল কেইটা খবর রাখিছ? নহয় ও, খুড়ীর কারণেহে ইমান দিনের মূরত আহিছো। মোক যেন মাটিতেই থব নে পাতিতেই থব, তাতেই খুয়াব নে চাহেই খুয়াব, তাতেই আকো আছেই নহয় দীপা খুড়ীর জিয়রী। ভাত দেখে বোর বল এতিয়া। বিয়া বাৰ কথা কি চিন্তা করলি? কি বিয়া পাতিবি? চাকরি আর্মির পোস্টিং, তাতে আকো জে এন কে, ছোৱালীবোৰে জানিলেই ভয় খাব বুঝিছো। জে এন কে মানে বুৰ্বক, জম্মু আর কাশ্মীর জানোই, দেখুন তাতো যুদ্ধ লাগিয়ে থাকে। পিছে দেউতাহতে চিন্তা করা করেছে, পিছে মূরতো ছোৱালী পছন্দ হব লাগিব। সেটো হয়, পিছে এটা যাও নাকি? কি হল? নাই ঐ ভন্টি দাস কেতিয়াবা শেষ হল বল, তাই বা আকৌ কি কয়? আহ মিন্টু দা, অ মিন্টু দা, কি হল? এ পামত গরু সুমাই গোটেখন তহিলং করিলে। হয় নাকি? নিলি ঐ, তো একটা কাম কর, ভন্টিক লৈ তই অলপ আগবা, মই গৈ আছো। মই আকৌ কেনেকে নিম? তোক দেখিলে তাই আগবাহি আহিব নহয়, মই কৈছোঁ দেখুন। মই তো ঠিকেই চিনি পাম, তাই আকৌ মোক চিনি পাই না পায়। কিমান দিন নো হৈছে না দেখা বাৰু, তই একো চিন্তা নকৰিবি, তাই তোক আগবঢ়াই নিব। ঐ বল। অহ বলক। ঐ শুনচোন, মই গৈ আছো, তহঁতে দেৰি নকৰিবি। হ'ব দে। অঁ বল। আগৰবাৰ আহোঁতে তুমি সৰু আছিলা, তৎক্ষণাত ডাঙৰ হ'লা দেই। কথাটো নোহোৱা নহয়, তেতিয়া মোৰ বয়স আছিল 13 বছৰ আৰু এতিয়া হ'ল 20 বছৰ। 7 বছৰত মানুহ ডাঙৰ নহৈ সৰু হ'মনে? অৱশ্যে গাঁৱৰ বায়ুপানীৰ প্ৰভাৱো পৰিছে, চহৰৰ দৰে চব ভেজাল নহয়তো, নে কি কয়?
তোমাৰ নৃত্য বৰ সুন্দৰ। ধন্যবাদ। ঠিক তোমাৰেই দৰে। কি ভাবিছে? নাই, একো নাই। সুধিবলৈ আৰু কথা নাই। এবাৰ সুধিছে বয়সৰ কথা, এবাৰ সুধিছে আকৌ নাচৰ কথা। এই কি ভাবিছা? নাই, একো নাই, বলক। কি হ'ল, ৰৈ গলা যে? কি হ'ল, ঘৰটো পাহৰিলে নেকি? অৱশ্যে পাহৰিবই। চহৰৰ ডাঙৰ ডাঙৰ অট্টালিকাৰ মাজত থকা মানুহে গাঁৱৰ জুপুৰি ঘৰনো আৰু ক'ত মনত ৰাখিব? বলক। আজি নহয়। কিয়? একাপ চাহ খাব বলক। এতিয়া নহয়, পিছত খাম। ইফালে চাগে খুৰি ৰৈ আছে, এতিয়া আহোঁ। ঠিক আছে। আৰু অলপ দিওঁনে? নাই, নালাগে। দাদাটো আহিবলৈ ইয়ালৈ সময়ে নাপায়। তই এনেকৈ পাৰিলে মাজে সময়ে আহি থাকিবি অ'। হ'ব, আহিম খুৰী। মা, দীপদাৰ বাবে ইয়াতে ছোৱালী এজনী চাব লাগিব। এতিয়াহে দীপদা ইয়ালৈ সঘনাই আহি থাকিব। আমি কিয় চাব লাগে? তালৈ মাক দেউতাকে চহৰত কিবা ছোৱালী নোচোৱাকৈ আছেনে? চালেই হ'বনে? মোৰতো পচন্দৰ কথা এটা আছে। খুৰী, মিন্টুৰ ভনীয়েক নিৰ্মালী যে, তাইও বৰ এজনী হ'ল দেই। এৰা, চুবুৰীটোৰ ভিতৰতেই জিলিকি থকা। তাইৰ বৰ লক্ষী ছোৱালী অ, পাছে নবৌকজনীহে একেবাৰেই দেখিব নোৱাৰে, অনবৰতে খোজ মাৰিয়েই থাকে। গাভৰু ছোৱালী এনেকৈ বন বনাই ঘূৰি ফুৰিলে মানুহে কি বুলি ক'ব? এইবোৰ সকলো ককায়েকৰ বাবেই হৈছে। এনে মৰম ঐ, আৰু মই সিফালে গেবাৰী খাটি মৰিছো। মই যে কিবা কৈ আছো মহাৰাণী কাণ সাৰেই নাই, জেতুকা লগোৱাতেই ব্যস্ত। বোলো পেলালিনে সেইবোৰ? আপুনি আহক, ভিতৰলৈকে আহক। তই ভিতৰলৈ যাবিনে? মই আহিব লাগিব। বৌ, দীপদা আহিছে। আহক আহক, ভিতৰলৈকে আহক। বাৰু, মই এতিয়া যাওঁ। বৌ, আহিছো দেই। ভাল বাৰু, নিৰ্মালী। অঁ, তই তেওঁক বিদায় দি সোনকালে ভিতৰলৈ আহ। হ'ব মৌ, বলক। আপোনাক মই পদূলিলৈকে আগবঢ়াই দিম। হ'ব দিয়া। হ'ব বুলি ময়ো জানো, বলক। এইবাৰ কিমান দিন থাকিব? তিনিমাহ। বাপ ৰে, তিনিমাহ! একেবাৰে বিয়া বাৰু পাতিহে যাব নেকি? ভাবিছো, পিছে ছোৱালীজনীয়ে বা মত দিয়ে নে নিদিয়ে। ছোৱালীক সুধিছে জানো? নাই, পিছে এতিয়া ভাবিছো ছোৱালীক সুধিয়ে দিওঁ নেকি। তাকেই কৰক, প্ৰথমতে ছোৱালীৰ মতটো জানি লওক। মত দিলে শুভস্য শীঘ্ৰম। মই তাকেই কৰিছো, পিছে তাকেই সুধিবলৈ। ছোৱালীজনী কাইলৈ নৈৰ ঘাটলৈ যাব লাগিব, বিয়লি 4 বজাত। তুমি বাৰু কি ভাবা, ছোৱালীজনী কাইলৈ আবেলি 4 বজাত নৈ ঘাটলৈ যাবনে? মইনো বাৰু কেনেকৈ জানো? আপুনি কি হ'ল দীপ, যাৱে নেকি? অঁ, ঠিক আছে, যা, পিছত লগ পাম। যাওঁ দিয়া। ভিতৰলৈ আহিবিনে?
राधा राधा बोली माते बोलिया काना यमुनार तीरे कानू मुरुली बजा राधा राधा बोली माते कोलिया काना जमुना रतीरे कानु मुरुली बजा राधा राधा बोली माते कोलिया काना जमुना रतीरे कानु मुरुली बजा ओलिया बोलिया मने एकु केनु बुझे माया खोना प्रेमे आजी उतोनुआ करे ओई माया खोना प्रेमे आजी उतोनुआ करे राधा বেনৰ জোৰা ভালদৰে উঠিছে পলমে হল যেন পাইছো এৰি মই আহিলু দে আপুনি আহি থাকিব আ যোৱা যোৱা লগে ভাগে যাবা যেতিয়া তুমি আগ বাহা ভান্টি আ ভান্টি অংক তই দেৰি কৰি নাথাকিবি অনকাল কৰ অ দীপাহত আহিলে হল আৰু কোন ক হা কেটা ভালদৰে চাই চিতি যাবি নহলে আমি তাত ভাওনা চাই থাকিম ইফালে শিয়ালৰ বৰভোজ হ'ব বতৰটো বেয়া হৈ আহিছে অবতৰত বৰষুণ আহিব নেকি বাৰু
যাওঁ দে। মিন্টু, ও মিন্টু, মিন্টু দীপদা অকলে যে, দীপা কত? তাই আকৌ সন্ধিয়াতে অসুবিধাই দেখা দিলে, সেয়ে মোকে পঠাই দিলে। তুমি যাবানে? যাম যাম, ভিতৰলৈ আহা। কিন্তু মিন্টু হয়, দাদা আৰু বৌ গলে, ময়ো তোমালোকৰ কাৰণে ৰৈ আছিলো। আহা, কি হ'ল, ভিতৰলৈ আহা। নহয় মানে, ভয় কৰিছা খাই পেলাম বুলি? আহা। দীপদা, কি হৈছে? ভাবিছিলোঁ ছুটিৰ দিনবোৰ ইয়াতেই পাৰ কৰি দিম, কিন্তু এতিয়া আৰু সেইটো নহ'ব। মই কালিলৈকে ঘৰলৈ যাম, তাৰপিছত ছুটি কেঞ্চেল কৰি ডিউটিত জইন কৰিম। কি হ'ল বুজি পোৱা নাই? ছুটিৰ দিনবোৰ যদি এতিয়াই শেষ কৰি লওঁ, মা দেউতাক বুজাই বহাই সমাজৰ সৈতে তোমাৰ ওচৰলৈ আহিবলৈ দীঘলীয়া ছুটি নালাগিব জানো। দীপদা, ক্রিয়া করিতে কৃষ্ণর ভৈর মন, শরৎকালর রাত্রি অতি বিতুপন, রাখ ক্রিয়া করিতে কৃষ্ণর ভৈর মন। আম্র তরু লতা বৃক্ষই নাচে
তপু বন কৃষ্ণ রাধার সঙ্গে আজি নাচে গোপী গণ কৃষ্ণ রাধার সঙ্গে আজি নাচে গোপী গণ রাধা রাধা প্রিয়া প্রিয়া ভণ্টি অ ভণ্টি চাহ একাপ দে সোনকালে হেৰা তোমাৰ গা তিয়াই হ'লনে ৰ'ব গৈছো আৰু অকণমান দেৰি অকণমান দেৰি অকণমান দেৰি বুলি গোটেই বেলাটো লগাব ইমান দিন কৈছো বোলো সোনকালে উঠিবা নাই কাণসাৰেই নাই চাই লওঁ দাদা অঁ দে দাদা পেপাৰখন ল'ব আৰু দাদা বিলখন লাগিছিল নহয় আজি নিদিওঁ কালিলৈ বৌৰা হাতত দি থ'ম লৈ ল'ব পাৰিবা অঁ হ'ব চাওঁচোন কি লিখিছে ইচ ৰাম সীমান্তত আকৌ যুদ্ধ লাগিল ইচ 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 অকণমান ঠাইৰ কাৰণে ইমান মানুহৰ মৃত্যু ঘটিছে ৰোহিত বাৰ্মা প্ৰদীপ গগৈ দীপ বৰুৱা মৃণা কি হ'ল দাদা
ভন্টি, হেৰা কত আছা? কিন্তু মই একো নহয়, ঘৰ যা, আয়ু অকলে আছে। হ'ব, মই যাওঁ। ছোৱালী, এতিয়া মনে মনে ভালকে শুই থাকিবা দেই, মই কাইলৈ আকৌ আহিম। হ'ব, তই যাচোন। মই যাওঁ। মই গ'লো দেই। লোৱা, এইখন খাই দিয়াচোন। অকণমান আৰাম পাইছানে? মোক আপুনি কিয় বচালে? মৰি যাবলৈ কিয় নিদিলে আপুনি? তুমি এইবোৰ কি কথা কৈছা? জন্ম মৃত্যুৰ হিচাপ জানো আমাৰ হাতত আছে, সকলো ঈশ্বৰৰ ইচ্ছা। মোৰ নিচিনা পাপিনীৰ জীয়াই থকাৰ কোনো অধিকাৰ নাই। তুমি নিজকে ইমান সৰু কৰি পেলাইছা কিয়? পাপ পুণ্যৰ বিচাৰ তুমি কাৰ ওচৰত বিচাৰিছা এইখন সমাজত? অন্তত এইবোৰ কথা তুমি মোৰ আগত নক'বা। জন্মতে কোনো পাপী হৈ জন্ম নহয়, পৰিৱেশ আৰু পৰিস্থিতিয়ে গঢ় দিয়ে। কিন্তু আপুনি মোৰ বিষয়ে একো কোৱাৰ প্ৰয়োজন নাই। অন্তৰত দুখ দিয়া কথাবোৰ প্ৰকাশ নকৰাই ভাল। তুমি নিশ্চিন্ত মনে থাকা, কেতিয়াবা মন গ'লে ক'বা। এতিয়া শুই থাকা, আহা।
তোমাৰ দৰে ময়ো পৰিস্থিতিৰ ভুক্তভোগী নিৰ্মালী। বুকুত বহুত আশা বান্ধি এজনক নিজৰ কৰি লৈছিলোঁ। চকুত আছিল অযুত কল্পনা, কিন্তু কিন্তু কি হ'লনো? এটা মটৰ দুৰ্ঘটনাত তেওঁ আঁতৰি গ'ল। ঘৰৰ অমতত বিয়া হৈছিলোঁ যে, সেইকাৰণে কাষত কাকোৱে নাপালোঁ। মা দেউতা বাই ভনী সকলোৰে চকুত এলাগি হ'বলৈ ল'লোঁ আৰু শেহতীয়াত আহি থিতাপি ল'লোঁ। কিন্তু বাইদেউ, মই যে গৰ্ভৱতী। তুমি কালে ভয় কৰিছা এইখন সমাজলৈ? এইখন আচলতে কিছুমান মুখা পিন্ধা ভদ্ৰলোকৰ সমাজ। ভদ্ৰতাৰ মুখা পিন্ধি নিজকে ঢাকি ৰখা এইবোৰ সমাজৰ বৰমূৰীয়াই ৰাতি অন্ধকাৰত আহি মোৰ দুৱাৰত টুকৰ দিয়েহি। বাদ দিয়া এইবোৰ, মই আছোঁ নহয়। এতিয়া তোমাৰ প্ৰথম কাম হ'ব তোমাৰ গৰ্ভস্থিত সন্তানটিক এইখন পৃথিৱীলৈ আনি তোমাৰ পৰিচয়েৰে ডাঙৰ কৰি তাক সৎ মানুহ কৰি তোলাৰ। হ'ব, ব'লা যাওঁ। বৰ গৰম অ। তই সেইবিলাক কেতিয়াবা আহিলি? ঘাটলৈ গৈছিলে? গা ধুই আহিলো। তহঁতো যা আৰু দেই, ঘৰখন এনেকে এৰি যাব পাৰ। কিডাল নহ'ব, কিনো একেবাৰে সাঁচতীয়া সম্পদডাল আছে যে নিবলৈ কোনোবা আহিব। তই পিছে ক'ৰ পৰা আহিলি? মই নামঘৰলৈ যাবলৈ আহিছিলো, ভাবিলো তহঁতক খবৰ এটা কৰি যাওঁ। ময়ো ওলাই যাব লাগিছিলো, বুটলি থোৱা ফুলখিনি তেনেকেই পৰি আছে। বহুত দিন মালা আধাৰো গাঁঠা নাই, ঘৰত খুটকণ এটাও নাই। কিয়, দোকানত দেখোন আছে? দোকানত হ'বলা মুখখন চাই দিব, পইচা লাগিব নহয়। মোৰ বাৰু যেন তেন, পিছে তাই এনেকুৱা অৱস্থাত ভোকে লগুণে থাকিব পাৰিবনে সেইটোক লৈহে মোৰ চিন্তা লাগিছে। অ, ক'লে গলি? ৰাম, ঐ ৰাম! তেওঁ এনেদৰে গ'লগৈ যে, মই তাকে ভাবিছোঁ। বৰ আচহুৱা ধৰণৰ দেই মানুহজন। বৰ সহজ সৰল, নিষ্পাপ, কাৰো প্ৰতি ঘৃণাও নাই, ঈৰ্ষাও নাই, অন্তঃকৰণেৰেই মানুহক সহায় কৰে। তাৰ যে সমস্ত সম্পত্তি খুৰায়েকে আত্মসাত কৰি থৈছে সেইটোক লৈও খবৰ নাই। ভগৱানৰো যে কি লীলা! কৃষ্ণ, আহ সোনকালে খাই লহি, সিজন আহি পাইহিহে লাগে। আহ আহ। এই কমকৈ দে, কমকৈ দে, বাপেৰে আনি দিছিল হা, মানুহে খাবলৈ নোপোৱা হৈছে, তাই বেটিয়ে আকৌ জহা চাউল পাৰক খুৱাই। আহ আহ খাহি, আহ। ৰাতিলৈ আটাইকেইটা মাৰি চুৰুৱা বনাই খাই তম, গম পাবি। এইবোৰ মই ঘটা সম্পত্তি, বহুত কষ্ট কষ্ট, বহুত কষ্ট কৰি এইবোৰ মই গোটাইছো। মিছা কথা, এইবোৰ সকলো পিতাই ঘটা। আজিকালি তয়ো কথা কব শিকিলি? মই কোৱা নাই, আই মোক কৈছে। পিছে তই সিফালে নগৈ যে এইফালে আহিলি, কি ডুবাব আহিলি? মোক মোক এশ টকা এটা লাগে। এশ টকা? এক পইচা আৰ্জি পাইছো কেতিয়াবা, এশ টকা লাগে? বাপেৰে ইয়াতে জীৱন আনন্দ খুলি থৈ গৈছে। ৰ'বচোন ৰ'ব, এশ টকাহে বিচাৰিছে, মই ভিতৰৰ পৰা আনি দিওঁগে, ৰ'ব। মাহটোৰ আঠাইশ দিন বাপেৰ মাৰ ভনীয়েৰে কুঁহিয়াৰ চুহাদি চুহি থাকে,
এতিয়া তয়ো ওলাইছ। হালোৱা এচাৰি দেখিছ নহয়, মই কেতিয়াবা কেতিয়াবা গৰুক পিতা দেখিছ নহয়, ঠিক তেনেকৈ পিটিম। মাৰৰ কোবত বাপেৰৰ তোলনি বিয়া দেখি যাবি। মোক 100 টকা এটা দে না, ফুটা কৰি এটাও নাপ। দাদা শুনচোন, শুন না, মোক 100 টকা, মোক 100 টকা দিবি না, ব্রহ্মপুত্রত মুখখন ধুই আর। মোক 100 টকা লাগিব লাগিব লাগিব। গছৰ পৰা ছিঙিল, গছৰ পানু কিয় ছিঙিম মই, মোক 100 টকা লাগিব। রাম রাম, এবো তাই কি লাগিছ হে রাম, কি এখন কৰিছ? ৰহচোন ৰহ, ননা 100 টকা লাগিব। ননা মুনলাইট সার্কাস দেখো, একো লাভ নাই, 100 টকা নিদিও বুলিছো নিদিও। এশ টকা এটা আৰ্জুতে কিমান সময় লাগে জানো? জানো তই? খুটাটোত থাকিল, তাৰপিছত খুৰীয়ে নিদি পায় নে? এই টকা লব নোৱাৰো মই ৰাম। কিয় নোৱাৰ? যি টকাৰ বাবে তই তেজৰ মূল্য দিবলগীয়াত পৰিল, সেই টকা মই কেতিয়াও ল'ব নোৱাৰো। তই যদি 100 টকা নল, মই কিন্তু এই খুটাটোত মূৰটো মাৰিয়ে থাকিম। অন্তৰত কেতিয়াও হিংসাক ঠাই দিব নালাগে, সাধ্যমতে আনক সহায় কৰাই পৰম ধৰ্ম। কিন্তু আই, নিৰ্মালীহঁতক সহায় কৰিবলৈ যাওঁতে তহঁতে মোক কেলৈ বাধা দিছিলি? তেতিয়া তই শৰীৰত কষ্ট পাইছিলি বোপাই। সকলোৰে শৰীৰত ঈশ্বৰ বাস কৰে, আৰু শৰীৰত আঘাত পোৱা মানে ঈশ্বৰে আঘাত পোৱাও। কিন্তু মই মূৰুখমতি মানুহ, মই তোক ইয়াতকৈ আৰু বুজাব নোৱাৰিম। তই আমাৰ সেই নামঘৰীয়া ছোৱালীকে যাবিচোন, তেওঁকে সুধিবি। নিৰ্মালীৰ বৰ কষ্ট নহয়? ঈশ্বৰে সদায় মানুহক পৰীক্ষা কৰিব পায়, আৰু সেই পৰীক্ষাত কষ্ট কৰি দৃঢ় হৈ সংকল্প লোৱাজনকহে ঈশ্বৰে সদায় সহায় কৰে। আৰু আমাৰ কৰ্তব্য হৈছে বিপদত পৰা বা কষ্টত পৰাজনক দেহে কেহে খাটি হ'লেও সহায় কৰা বোপাই। আই, নিৰ্মালীক সহায় কৰাৰ কোনো উপায় নাইনে? আছে, সেই উপায় বৰ কঠিন। কোনোবা এজনে যদি তাইক গ্ৰহণ কৰি সমাজত স্বীকৃতি দিয়ে, তেতিয়াহ'লে তাইৰ অন্তৰ দুখ দূৰ হ'ব, অপভ্ৰষ্ট হৈ
শিলাত পৰিণত হোৱা অহল্যাৰ দুখ হৰিবলৈ স্বয়ং ৰামচন্দ্ৰ আহিছিল। কিন্তু আজিৰ যুগত সেইজন পুৰুষোত্তম আছে জানো? নমো নমো ঋষি হৰি সংসাৰক। ৰাতিপুৱাই যে নামঘৰত অকলে অকলে বহি আছহি, আইৰ গাটো ভাল নাই? ভাল, আইৰ ভালেই। পিছে এটা মই আপোনাক বেলেগ এটা কথা সুধিবলৈ আহিছিলোঁ। কথা কচোন। আমাৰ আমাৰ গোঁসাই থানখন বোলে বৰ জাগ্ৰত, তাত বোলে মানস কৰা সকলো আশা পূৰণ হয়। প্ৰবাদ আছে বুজিছ, এই থানখন বাহিৰে ভিতৰে যিয়ে তিতাগাৰে মোচে তেওঁৰ বোলে আশা পূৰণ হয়। আৰু এটা, যদি কাৰোবাৰ বহুত দুখ কষ্ট আছে তেতিয়া? তেতিয়াহ'লে সেইজনৰ দুখ কষ্টবোৰ লাঘৱ হ'ব আকৌ। অঁ, ঐ ভগৱান ভক্তৰ সদায় অধীনতো উপায়। ৱাই ৰাম, এই ঢাপলি যে, ৱাই শুনচোন, ৱাই প্ৰসাদ অকণ লৈ যা। এহ ল'ৰাটো যে কি হ'ব ঐ। কৃষ্ণ নিৰ্মালী, চোতালখন সাৰি গাটো তিয়াই ল'বা। অঁ হ'ব বাইদেউ। নিৰ্মালী, এইখিনি মুচিলি যেতিয়া বাকীখিনি মুচ মুচ আকৌ ভালকে মুচ। মই পানীও শেষেই হ'ল, মই পানী আনোগৈ দেই। তই মুচি থাক, মই আহি আছো। তই মুচি থাকিবি। পানী আহি গেল। এতিয়া এতিয়া কি হব আতা? নিশ্চয় তাইৰ এতিয়া বেছি জগৰ লাগিব নহয়নে? কেতিয়াবা কিছুমান কাম পৰোক্ষভাৱে কৰিলেও হয় ৰাম। ঈশ্বৰৰ অনুগ্ৰহ লাভ কৰিবৰ বাবে সেউকীয়া আগবঢ়োৱা শৰাই বা নৈবেদ্যভাগ আমিয়েই আগবঢ়াই নিদিওঁ জানো? অৰ্চনা বন্দনা আমিয়েই নকওঁ জানো? কৰি দেখুৱাওঁ, সেউকীয়া মূৰ নোৱাই আশীৰ্বাদহে লয় ন? এতিয়া নিৰ্মালীৰ যিটো অৱস্থা, সেইটো দেহাত তাই কেনেকৈ কৰিব পাৰিব সেই কাম ভাগ, বুজিলিনে? অ' ৰাম, ৰাম ঔ, নিৰ্মালী নিৰ্মালী, কি হৈছে তোমাৰ? নিৰ্মালী নিৰ্মালী, উঠাচোন নিৰ্মালী, চা উঠাচোন, উঠা চা, উঠাচোন উঠা। ব্ৰহ্মায়াদি কৰি
জীব যত রাম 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 মায়া খোজা মাঝে আসিবে উচিত কিয় নহব পিছে এই ধাৰী মালা গোসাঁই প্ৰভুৰ ডিঙিত বৰকে খুৱাব নহয়নে? পিছতো ইয়াতে থাকিবিনে? তোক বিচাৰি নামঘৰীয়া এটাই মানুহ পঠিয়াইহে লাগে। অ হয় দে, মই তেনেহ'লে আগবাঢ়ো, তই নিৰ্মালীক লৈ আহি থাকিবি দেই। মই লৈ যাম। ৰাম, নিৰ্মালী ক'ত? তাৰ গা ধু হোৱাই নাই, ইফালে আকৌ নামঘৰীয়া এটা মোক কুবাকুবিকৈ মতাৰ কাৰণে মই গুচি আহিলোঁ। পিছে তই চিন্তা কৰিব নালাগে, আমাৰ আমাৰ দাদাই আছে নহয়, তেওঁ তাক লৈ আহিব। দাদাই মানে ভদ্ৰেশ্বৰ? অঁ তই আকৌ, তেওঁতো মোক খবৰটো দিলে। ৰাম তই সোনকালে ঘৰলৈ ক'লে ৰচোন, তইও কেতিয়া দেখি এৰি থৈ আহিব পাৰনে? সোনকালে বল, মোক দয়া কৰক, ভগৱানৰ কাৰণে এৰি দিয়ক। ভগৱানৰ কাৰণে যদি এৰি দিব লাগে আমালৈ কি থাকিব? আৰে মইতো তোমাক দয়া কৰিব আহিছো, আহা আহি অহ কৃষ্ণ, তই আহিলি, তই নাজান এই কি অৱস্থা, তাতকৈ তই মুখে কৃষ্ণ হেৰু মই একো মই এই লগত অকণমান ধেমালি কৰিছিলো নহয়নে নিৰ্মালী? এ হয়, আহোঁ দে। অ কৃষ্ণ, এডাল কেলে লৈ আহিছ? সীতাৰ সতীত্বত হাত ধুবলৈ চেষ্টা কৰা ৰাৱণক জানো প্ৰভু ৰামচন্দ্ৰই ক্ষমা কৰিছিল। যদি মানুহজন মৰি যায় উশাহ লৈ আছে,
অবস্থা সংকটজনক। মনত ৰাখিবি ৰাম, মানুহৰ ভিতৰৰ দানৱটোহে মাৰিব লাগে, মানুহটো নহয়। অ' দাদাই, তোক মই কিমানবাৰ কৈছিলোঁ এইবোৰ কাম নকৰিবি, এইবোৰ বেয়া কাম, মোৰ কথা নুশুন নহয়, পালি এতিয়া আঁতৰ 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 বল, তোক তোক মই হাস্পাতাললৈ যাওঁ, বল বল এতিয়া। ৰাধিকা সুন্দৰী কুমকুমৰ
লয়া খানিছে বনমালি কুকুম আবির লয়া খানিছে বনমালি পাকু খেলে কৃষ্ণ বনমালি উল্লাস গোপিনীর মাঝে করিছে ধেমালি উল্লাস গোপিনীর মাঝে করিছে ধেমালি মহিলা গোপিনীক মহানন্দর মাঝে খেলাইলা ফাকুকেলি মহানন্দর মাঝে উড়াইলা ফাকুগুড়ি ফাকু খেলে কৃষ্ণ বনমালি উল্লাস গোপিনীর মাঝে করিছে ধেমালি উল্লাস গোপিনীর মাঝে নির্মালী মই অকণমান আহোগে গাটো তিয়াই লোৱা আছে সেই উপায় বৰ কঠিন কোনোবা এজনে যদি তাইক গ্ৰহণ কৰি সমাজত স্বীকৃতি দিয়ে তেতিয়াহ'লে তাইৰ অন্তৰ দুখ দূৰ হ'ব অপভ্ৰষ্ট হৈ শিলাত পৰিণত হোৱা অহল্যাৰ দুখ হৰিবলৈ স্বয়ং ৰামচন্দ্ৰ আহিছিল কিন্তু আজিৰ যুগত সেইজন পুৰুষোত্তম আছে জানো অতিরঙ্গ মনে হেহি রাধা এহি কৃষ্ণ হেহি রাধা এহি কৃষ্ণ সুন্দর পৃথিবীর সূর্য সুন্দর পৃথিবীর সূর্য হেহি রাধা এহি কৃষ্ণ সুন্দর পৃথিবীর সূর্য রামধেনু রংখানি হে ফুল বাজে তাল বাজে তাল বাজে সৌদিশে ভকত নাচে সৌদিশে ভকত নাচে ফুল বাজে তাল বাজে সৌদিশে ভকত নাচে মহাপুণ্য ভূমিধে হরি রাম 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 হরি রাম রাম
ৰাম ৰাম হৰি ৰাম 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 হৰি ৰাম নামঘৰৰ প্ৰাংগণত বেভিচাৰ আৰু ক্ষমা কৰা নহ'ব। বল হেৰা, শান্ত হোৱাচোন। অপরাধ প্ৰভা, মই ধৰ্ম কি নেকি একো নাজানো, কিন্তু এগৰাকী নিৰাশ্ৰয় অসহায় ছোৱালীক স্বীকৃতি দিয়াটো মহাপাপ নেকি প্ৰভু? নহয় নহয় ৰাম, তুমি একো পাপ কৰা নাই। তুমি যি কৰিছা এয়া কোনো সাধাৰণ মানুহৰ পক্ষে সম্ভৱ নহয়। হৰিপুৰ দংশনত ভুগি যিখন সমাজত মানুহে কেৱল আনৰ অহিত চিন্তা কৰে সেইখন সমাজত তুমি নৰোত্তম ৰাম, তুমি তুমি মহাপুৰুষ। আজি মই নিজকে পৰম সৌভাগ্যৱান বুলি ভাবিছো, কাৰণ আজি মই তোমাৰ দৰে এজন মহাপুৰুষক লগ পাইছো। মই তোমালোক দুয়োৰে বিবাহক স্বীকৃতি প্ৰদান কৰিছো। পৰম পিতাৰ ওচৰত মই প্ৰাৰ্থনা জনাইছো তোমালোকৰ আগন্তুক দিনবোৰ যেন মধুৰ হওক। তোমালোকৰ হৰগৌৰী বসতি হওক। ইয়াত সোমাব নোৱাৰ। ৰব, এইবোৰ আপুনি কি কৈছে? মই ঠিকেই কৈছো, তহঁতে এই ঘৰত সোমাব নোৱাৰ, কাৰণ ন বোৱাৰীৰ স্থান এই ঘৰত নহয়, সৌখন ঘৰতহে। ভদ্ৰেশ্বৰ, এৰা নবৌ, যিয়ে মোৰ অন্তৰত থকা দানৱক শেষ কৰিব পাৰে সেই মহামানৱক তাৰ প্ৰাপ্য সন্মানৰ পৰা কেনেকৈ বঞ্চিত কৰিম? বোৱাৰী, তুমি যদি মোক ক্ষমা কৰিব পাৰিছা তেনেহ'লে বোলা নিজৰ ঘৰলৈ। খুৰা দিওঁ, হ'ব হ'ব বোলা। এক মিনিট, হেৰা, ন বোৱাৰীক যে আদৰাৰ কিছুমান নিয়ম আছে সেইবোৰ পাহৰিলা নেকি? নাই পাহৰা, নাই পাহৰা, ৰ'ব, মই এতিয়াই সাজু কৰোঁগৈ। ৰাম, মোক ক্ষমা কৰি দে তই। রাধিশা।
অন্ধকাৰৰ ৰাত্ৰি অতি বিতুপন ৰাসক্ৰিয়া কৰিতে কৃষ্ণৰ ভৈৰৱ মন শৰত কালৰ ৰাত্ৰি।